everyone, welcome to EKuhipath and welcome to another class of our daily current affairs. আমি আজি দিনটোত important newspaper কি important news আহিছে হেখিনি লৈ পেলাই আজি আমি ক্লাছটো স্টাৰ্ট কৰিব গৈ আছো. So these are the topics that we will be covering from today's important news. So let's start the class. First topic to আজি আমি ল'ব গৈ আছো, that is special revision of electoral rules in Assam. ঠিক আছে, ইলেকশ্যন কমিশ্যনে এনাউন্স কৰিলে যে স্পেচিয়েল অসমৰ ভোটাৰ লিষ্ট এটা স্পেচিয়েল ৰিভিজন হ'ব, যোনটো পাব্লিছ ফেব্ৰুৱাৰী 10, 2026ত হ'ব। চ'ৰ্চটো আমি আছাম ট্ৰিবিউন আৰু ইণ্ডিয়ান এক্সপ্ৰেছ দুইখনতে পালোঁ। আমি এখন বেকগ্ৰাউণ্ডটো চাই লওঁ। ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া হেজ অৰ্ডাৰ্ড আ স্পেচিয়েল ৰিভিজন অফ দ্য ইলেক্টৰেল ৰুলছ ইন আছাম। ইলেক্টৰেল ৰুলছখনৰ এটা স্পেচিয়েল ৰিভিজন হোৱাৰ কথা কৈছে, আৰু কোৱালিফাইং ডেট ফৰ দ্য ৰিভিজন ইজ January 1st, 2026. আৰু আছাম হেজ ছেপাৰেট প্ৰচেছেছ আৰ্লিয়াৰ। আমাৰ অসমৰ ছেপাৰেট প্ৰচেছ আছিল আগতে ফৰ NRC আৰু চিটিজেনশ্বিপ ৰিলেটেড আপডেটছৰ কাৰণে। চ' এটা মানে ফ্ৰেছ ট্ৰেন্সপাৰেণ্ট ৰিভিজন এটা ডিমাণ্ড কৰিছে। ঠিক আছে, আৰু ৰিভিজনটোত কি ইনক্লুড থাকিব? বুথ লেভেল অফিচাৰ্ছ উইল কণ্ডাক্ট হাউচ টু হাউচ ভেৰিফিকেশ্যন কণ্ডাক্ট কৰিব, যোনবিলাক বুথ লেভেল অফিচাৰ্ছ আছে BLOs। তাৰোপৰি ষ্টেণ্ডাৰ্ডাইজেশ্যন অফ এড্ৰেছেছ, voter numbers, voter ID numbers, removal of duplicate or ineligible entries, ensuring no eligible citizen is left out and no ineligible person is included. Hekhini bostu chua jabo bhalke, verification hobo. Then BLOs, officers belake must assist voters in filling forms and correcting details. Thik ase, ami ekhini bostu dekha paisu. House to house verification hobo aru eta freshly revision eta hobo. ঠিক আছে, of the electoral rules. Why Assam is getting a special revision? It is to ensure clean, accurate, updated electoral rules ahead of upcoming elections. Our past issues bilak asile jenke discrepancies in house number, large migration hoy, আৰু আমাৰ NRC or citizenship documentationৰ যোনখিনি process বা documentation খিনিত আমি বহুত error আমি দেখা পাওঁ, বহুতৰ ক্ষেত্ৰত হৈ থাকে। সো সেই বস্তুখিনি যাতে past issues খিনি যাতে ঠিক কৰিব পাৰি, সেইটো কাৰণে স্পেচিয়েল ৰিভিজনটো কৰা গৈছে। আৰু আছাম চিফ মিনিষ্টাৰ অলছো said that revision will ensure clean, updated, accurate electoral roll for all eligible citizen. এটা updated, accurate electoral roll থাকিব সব citizensৰে, সো এইখিনি বস্তু কৰা যাব। আৰু ট্ৰান্সপাৰেন্সি আৰু টাইম বাউণ্ডত যাতে কমপ্লিশ্যন হয়, সো সেইটো ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া এমফেচাইজ কৰিছে যাতে টাইমলি বস্তুখিনি হৈ যায়। ঠিক আছে, আমাৰ ৰিলেভেণ্ট আমাৰ ইম্পৰ্টেণ্ট হৈ যায় পলিটি GS পেপাৰ 2ৰ কাৰণে, আৰু আছাম স্পেচিফিকো ইম্পৰ্টেণ্ট হয়। চ' সেইটো বস্তু ইয়াত মেনশ্যন কৰি দিছোঁ। তাৰোপৰি আমি MCQ ইয়াত মই এটা দি দিছোঁ, আপোনালোকে এটেম্প কৰিব ট্ৰাই কৰিব। দুটা MCQ আছে ইয়াতে, আৰু মেইনছ কুৱেশ্যনো আছে দুটা। টু ট্ৰাই টু এটেম্প ইট, অ'কে। দেন আমি নেক্সট টপিকটোত আহিছোঁ। শ্বেখ হাছিনা চেণ্টেন্স টু ডেথ, পলিটিকেল ক্ৰাইচিছ ইন বাংলাদেশ। সেইটো আমি দুখন পেপাৰত, হিন্দুটো পাইছোঁ আমি আজি, গোটেইকেইখন পেপাৰতে আজি পাইছোঁ এইটো নিউজ। It is one of the most important news from today from our exams perspective. Importance for exam মই মেনশ্যন কৰি দিছোঁ কি এক্সামৰ মানে কোনটো এংগলৰ পৰা আমাৰ ইম্পৰ্টেণ্ট হৈ যায়, যেনেকৈ GS2 IR ৰিলেটেড ইণ্ডিয়া বাংলাদেশ ৰিলেশ্যনছৰ ক্ষেত্ৰত আমাৰ ইম্পৰ্টেণ্ট হয় এইটো টপিক। APSC কাৰণেও আমাৰ বৰ্ডাৰ ছিকিউৰিটিৰ যোনবিলাক ইছ্যুজ থাকে, বা ইম্পেক্ট অন নৰ্থ ইষ্ট ইণ্ডিয়া, অসমত আমাক কেনেকৈ ইম্পেক্ট কৰিব এইটো নিউজে, সেই বস্তুখিনি ৰিলেটেড আমাৰ ইম্পৰ্টেণ্ট হৈ যায়। ঠিক আছে, refugee influx, border security, India's caution diplomatic response, cautious diplomatic response. Yes, so আমি নিউজটো চাওঁ। Bangladesh outs PM Sheikh Hasina sentenced to death for crime against humanity. মানে তেওঁক ডেথ চেণ্টেন্স দিয়া গৈছে ফৰ ক্ৰাইম এগেইনষ্ট হিউমেনিটি, এগেইনষ্টত তেওঁ ক্ৰাইম কৰিছে বুলি। ঠিক আছে, স্পেচিয়েল ট্ৰিবিউনেল এটা আছে, সেই ট্ৰিবিউনেলটোৱে এইটো ডিক্লেয়াৰ কৰিছে। অকণমান বেকগ্ৰাউণ্ডটো নিউজটো শুনাৰ পিছত আমি অকণমান বেকগ্ৰাউণ্ডটো বুজি ল'লে আমাৰ কাৰণে ইজি হয় বুজিবলৈ ভালকৈ। চ' আমি অকণমান বেকগ্ৰাউণ্ডটো চাই লওঁ। শ্বেখ হাছিনা, ফৰ্মাৰ PM অফ বাংলাদেশ এণ্ড লিডাৰ অফ আৱামী লীগ, আৱামী লীগৰ তেওঁ লিডাৰ হয়। তেওঁ 15 বছৰ ৰুল কৰিছে বাংলাদেশত। ঠিক আছে, আৰু ৰিচেণ্টলি এটা কি হৈছিল, লাষ্ট ইয়াৰ আমি দেখা পাইছিলোঁ 2024ত ষ্টুডেণ্ট লেড প্ৰটেষ্ট এটা হৈছিল বহুত ডাঙৰ। তেওঁ মানে অথৰিটেৰিয়ান গভৰ্ণমেণ্ট তাত চলাই আছে বুলি চবেই বিলিভ কৰে, আৰু তেওঁ মানে যে মানে গভৰ্ণমেণ্টৰ এটা মিছইউজ কৰি আছে পাৱাৰবিলাক, মানুহৰ ওপৰত এটা
অথৰিটেটিভ মানে ৰুল এটা কণ্ট্ৰল এটা তেওঁৰ আছে বুলি সেইটো কোৱা গৈছে আৰু সেই বস্তুটোৰ কাৰণে বহুতবিলাক ল'ৰা ছোৱালী ষ্টুডেণ্ট লেড প্ৰটেষ্ট এটা বহুত ডাঙৰ প্ৰটেষ্ট এটা হৈছিল তেওঁৰ এগেইনষ্টত যাতে তেওঁৰ গভৰ্ণমেণ্টটো পেলাই দিব পাৰে আৰু আল্টিমেটলি কি হৈছিলে ইট লেড টু দ্য গভৰ্ণমেণ্ট ফল হৈ গ'ল আল্টিমেটলি বিকজ অফ দ্য প্ৰটেষ্ট ঠিক আছে আৰু কি হৈছে তাৰ পিছত কি হ'ল ইমানে হ'ল প্ৰটেষ্টটো মানে ইমানে ভাইলেণ্ট হ'ল তেওঁ মানে পলাই যাবলগীয়া হ'ল বাংলাদেশৰ পৰা আৰু তেওঁ আহি পেলাই আগষ্ট 2025ত ইণ্ডিয়ালৈ আহি পেলাই তেওঁ ৰেফিউজি ল'লে ঠিক আছে আৰু তেওঁ ফিউজিটিভ ডিক্লেয়াৰ কৰা হ'ল আৰু বাংলাদেশ ইণ্টাৰনেশ্যনেল ক্ৰাইমছ ট্ৰিবিউনেল কণ্ডাক্টেড এ ট্ৰায়েল ইন এবচেঞ্চিয়া চ' তেওঁ বাংলাদেশৰ এটা যোনটো ক্ৰাইম ট্ৰিবিউনেল আছে ইণ্টাৰনেশ্যনেল ক্ৰাইম ট্ৰিবিউনেল সেইটো তেওঁৱেই 2008 আই থিংক মই পঢ়িছিলোঁ তেওঁৱে সেইটো ফৰ্ম কৰিছিল চ' সেই ট্ৰিবিউনেলখনে এটা ট্ৰায়েল কণ্ডাক্ট কৰিলে এণ্ড দে ফাউণ্ড হাৰ গিল্টি আৰু তাৰ কাৰণে তেওঁক এতিয়া ডেথ চেণ্টেঞ্চ দিয়া হৈছে ঠিক আছে আৰু মেইন ৰিজনটো এইটোৱে আছিলে যোনটো প্ৰটেষ্ট হৈছিলে বিকজ অফ দেয়াৰ অথৰিটেৰিয়ান ৰেজিম যোনটো ৰুল গভৰ্ণমেণ্ট এটা যোনটো মানে মানুহৰ ওপৰত এটা কণ্ট্ৰল আছিলে চ' সেই বস্তুটোৰ কাৰণে মানে ফ্ৰাষ্ট্ৰেটেড হৈ পেলাই ষ্টুডেণ্টছবিলাকে এটা মাছিভ প্ৰটেষ্ট কৰিলে এণ্ড হুইচ লেড টু দ্য ফল অফ হাৰ গভৰ্ণমেণ্ট ঠিক আছে এটা লং গভৰ্ণমেণ্ট ৰুল ৰেইন এটা ফল হ'ল কি ডিটেইলছ আমি অকণমান চাই লওঁ ট্ৰিবিউনেল ভাৰ্ডিক্ট কি দিছিলে তেওঁক ডেথ চেণ্টেঞ্চ দিয়া হ'ল এইটো চালোঁ দেন চাৰ্জেছ এইটো দিয়া হৈছে যে শ্বি হেজ ডান ক্ৰাইম এগেইনষ্ট হিউমেনিটিৰ এগেইনষ্টত ক্ৰাইম কৰিছে বুলি কৈছে বহুত মানুহৰ ক্ষেত্ৰত এক্সেছিভ ইউজ অফ ডেডলি ফ'ৰ্চ এগেইনষ্ট ষ্টুডেণ্ট প্ৰটেষ্টাৰ্ছ ডেডলি ফ'ৰ্চ ইউজ কৰিছিলে প্ৰটেষ্টাৰ্ছবিলাকৰ এগেইনষ্টত আৰু ৰেছপনচিবল ফৰ ডেথ অফ হাণ্ড্ৰেডছ অফ ডেমনষ্ট্ৰেটাৰ্ছ তেওঁ হাণ্ড্ৰেডছ অফ ডেমনষ্ট্ৰেটৰৰ ডেথৰ কাৰণে ৰেছপনচিবল বুলি কৈছে দেন ফৰ্মাৰ প্ৰাইম মিনিষ্টাৰ আছাদুজ্জামান খান কামাল অলছ' চেণ্টেন্স টু ডেথ চ' তেওঁকো চেণ্টেন্স দিয়া হৈছে ডেথৰ কাৰণে ফৰ্মাৰ হোম মিনিষ্টাৰ যোনজন আছিল বাংলাদেশৰ ৰিয়েকশ্যন আৱামী লীগ এনাউন্স দ্য নেশ্যন ৱাইড শ্বাটডাউন টু অপ'জ দ্য ভাৰ্ডিক্ট আৱামী লীগেতো অপ'জ কৰিব সেইটো এটা নেশ্যন ৱাইড শ্বাটডাউন এনাউন্স কৰিছে ভাইলেণ্ট প্ৰটেষ্ট হৈছে স্কুল এণ্ড ভেহিকলছবিলাক টৰ্চ কৰা গৈছে পুলিচৰ লগত ক্লেছ হৈছে ঢাকা আৰু মুজিবুৰ ৰেহমানছ ৰেচিডেন্সৰ টাইম ডেমনষ্ট্ৰেশ্যন নিয়াৰ ঢাকা এণ্ড মুজিবুৰ ৰেহমানছ ডিমলিছ ৰেচিডেন্স এক্সট্ৰাডিশ্যন ডিমাণ্ড হৈছে যে বাংলাদেশ ফৰেইন মিনিষ্টাৰ ডিমাণ্ডেড ইণ্ডিয়া এক্সট্ৰাডাইট শ্বেখ হাছিনা চ' আমাৰ ইয়াতে যিহেতুকে ৰিফিউজি তেওঁ লৈ আছে বাংলাদেশ ফৰেইন মিনিষ্ট্ৰীয়ে ডিমাণ্ড কৰিছে যাতে তেওঁক এক্সট্ৰাডাইট কৰি দিয়ে ইণ্ডিয়াই তেওঁলোকক গতাই দিয়ে ইট ক্লেইমড ইণ্ডিয়া ইজ অব্লিগেটেড আণ্ডাৰ এক্সিষ্টিং বাইলেটাৰেল এক্সট্ৰাডিশ্যন এৰেঞ্জমেণ্ট আৰু ক্লেইম কৰিছে যে ইণ্ডিয়া ইজ অব্লিগেটেড বিকজ বাইলেটাৰেল যোনটো এক্সট্ৰাডিশ্যন এৰেঞ্জমেণ্ট হয় তাৰ আণ্ডাৰত ইণ্ডিয়া মানে অব্লিগেটেড হয় যে তেওঁ দিবই লাগিব শ্বেখ হাছিনাক তেওঁলোকক গতাই ঠিক আছে আৰু পলিটিকেল ইমপ্লিকেশ্যন আমি চাওঁ যে বাংলাদেশ ফেচেছ পলিটিকেল ইনষ্টেবিলিটি আনৰেষ্ট এণ্ড ডিপেনিং পলাৰাইজেশ্যন বহুতখিনি ফেচ কৰিছে বাংলাদেশে পলিটিকেল আনষ্টেবিলিটি বহুত হৈ আছে এতিয়া আৰু দ্য ভাৰ্ডিক্ট মে ইণ্টেনচিফাই ভাইলেঞ্চ এণ্ড এফেক্ট চ' এইটো এটা আমাৰ ইণ্ডিয়াৰ কাৰণে বহুত ইম্পৰ্টেণ্ট চিটুৱেশ্যন হয় যে আমি ভালকৈ হেণ্ডেল কৰোঁ বিকজ ইট মে এফেক্ট ইণ্ডিয়া বাংলাদেশ ৰিলেশ্যন যোনটো ভাল চলি আছে ইমান বছৰৰ পৰা এতিয়া দেৰ ইজ এ চান্স ডেট মানে এইটোৱে এটা আমাৰ ৰিলেশ্যনটো বাংলাদেশৰ লগত এফেক্ট কৰিব পাৰে ঠিক আছে চ' অকণমান টাইম লাইনটো দেখাই দিছোঁ 2024 এপ্ৰিল জুন টাইমত প্ৰটেষ্ট হৈছিলে তাৰপিছত 2025 অগষ্টত হাছিনা ফ্লেড টু ইণ্ডিয়া 2025ত ট্ৰিবিউনেল ডিক্লেয়াৰ্ড হাৰ আ ফিউজিটিভ দেন নৱেম্বৰ 17 ডেথ চেণ্টেন্স এতিয়া তেওঁক ডিক্লেয়াৰ কৰা হৈছে ডেলিভাৰ কৰা অকণমান বেকগ্ৰাউণ্ডটো চাই লওঁ অন শ্বেখ হাছিনাছ এবাউট হাৰ ক্ৰাইচিছ ট্ৰায়েল তেওঁ এটা লং ৰুল কৰিলে 2009 পৰা 2024লৈকে তেওঁ ৰুল কৰিছিলে তেওঁৰ গভৰ্ণমেণ্ট আছিলে চ' শ্বেখ হাছিনা লিডাৰ অফ দ্য আৱামী লীগ ছাৰ্ভড এজ বাংলাদেশ প্ৰাইম মিনিষ্টাৰ ফৰ 15 কনজিকিউটিভ ইয়াৰ্ছ তেওঁৰ টেনিয়ৰত বহুতখিনি ইকনমিক গ্ৰ'থ দেখা পাইছোঁ বহুত মেজৰ ইনফ্ৰাষ্ট্ৰাকচাৰ প্ৰজেক্ট আহিছে ইণ্ডিয়াৰ লগত ৰিলেশ্যনটো ভাল হৈছে তেওঁৰ লগত ইণ্ডিয়াৰ ৰিলেশ্যন বহুত ভাল হয় বাংলাদেশৰ লগতো ইণ্ডিয়াৰ ৰিলেশ্যন এতিয়া ভাল চলি আছিলে ইমান দিনে কিন্তু আমি দেখিছোঁ যে অথৰিটেৰিয়ানিজম আমি দেখিছোঁ তেওঁৰ ৰেজিমত তেওঁৰ ৰুলত গভৰ্ণমেণ্টত ৰেষ্ট্ৰিকশ্যন অন অপজিশ্যন বহুত ৰেষ্ট্ৰিকশ্যনছ আছিল অপজিশ্যনৰ ক্ষেত্ৰত চেঞ্চৰশ্বিপ এণ্ড ছ'চিয়েল মিডিয়া কণ্ট্ৰল বহুত ক্ষেত্ৰত তেওঁ কণ্ট্ৰল দেখা পাইছিল ফ্ৰিকুৱেণ্ট এৰেষ্ট অফ অপজিশ্যন মেম্বাৰ্ছ চ' সেইখিনি বস্তু তেওঁৰ হেৰিত আছিলে
So student protest as a result আমি দেখা পালো আৰু মেইনলি ষ্টুডেণ্ট প্ৰডাক্টৰ ৰিজনটো আছিল মানে জব কোটা আৰু আনএমপ্লয়মেণ্টৰ ক্ষেত্ৰত আৰু তাত কোৱা গৈছিল যে প্ৰেফাৰেঞ্চ দিয়া হৈছিলে মানে যোনসকল তেওঁলোকৰ ছাপৰ্টাৰ হয় আৱামী লীগৰ যোনসকল ছাপৰ্টাৰ হয় বা যোনে আপোনাৰ বাংলাদেশ লিবাৰেশ্যন ৱাৰৰ ক্ষেত্ৰত গভৰ্ণমেণ্টক ছাপৰ্ট কৰিছিল বা কণ্ট্ৰিবিউট কৰিছিল সেইসকল লোকক মানে ৰিজাৰ্ভেশ্যন দিয়া গৈছিলে চ' সেই বস্তুটো এটা অলপমান ইনইকুৱেলিটি বা সেইটো এটা আনফেয়াৰ এফেক্টটো আছিলে সেইটো বস্তুত চ' তাৰ যোনখিনি মানুহ তাত ইনক্লুড নাছিলে সেইখিনি মানুহৰ কাৰণ দে ফেল্ট that their rights are being violated and they are not given enough opportunities and because of that protest হৈছিলে যে জব কোটা আৰু আনএমপ্লয়মেণ্টৰ ক্ষেত্ৰত মানে মেইন এইটো ৰিজন আছিলে because of the reason for the protest আৰু এইটো এটা নেশ্যন ৱাইড এণ্টি গভৰ্ণমেণ্ট মুভমেণ্ট হৈ গ'ল গৈ পেলাই বহুত ডাঙৰ হৈ গ'লগৈ মুভমেণ্টটো accusation আছিল যে excessive use of force police firing disappearances hundreds of deaths of student and youth activists বহুতখিনি বস্তু তেনেকুৱা accusations আছে so Hasina flees the country August 2025 after weeks of violence and protest Hasina had to had to run away from Bangladesh so offices bilako bahut attack kora hoisil teo house to demolish kora hoisil by protesters আৰু Bangladesh government declared her a fugitive আৰু ইণ্ডিয়াৰ ডিপ্ল'মেটিক ষ্টেণ্ডটো আমি চাই লওঁ এইটো অকণমান ইম্পৰ্টেণ্ট আমাৰ হৈ যায় এক্সামছ পাৰ্চপেক্টিভৰ পৰা যে ইণ্ডিয়া ৰেছপণ্ডেড ভেৰি কচিয়াছলি ফৰ 3 মেজৰ ৰিজন ইণ্ডিয়াই বহুত কচিয়াছলি ৰেছপণ্ড কৰিছে এইটো চিটুৱেশ্যনত একো এক্সট্ৰিম ষ্টেপ লোৱা নাই ইণ্ডিয়াই মেইন ৰিজন দ্য 3 ইম্পৰ্টেণ্ট ৰিজন ইজ হাছিনা ইজ ক্ল'জেষ্ট পলিটিকেল এলাই ইন বাংলাদেশ ইন দ্য লাষ্ট 25 years আমাৰ এজন ইণ্ডিয়াৰ ক্ল'জেষ্ট পলিটিকেল এলাই হয় লাষ্ট 15 yearsৰ পৰা আৰু ইণ্ডিয়া ডাজ নট ইণ্টাৰফেয়াৰ ইন another country's internal judicial process ইণ্টাৰফেয়াৰ নকৰে বেলেগ কাণ্ট্ৰিজৰ জুডিচিয়েল প্ৰচেছত ইণ্ডিয়াই কেতিয়াও আৰু বাংলাদেশে হাছিনা ডিমাণ্ডেড হাছিনাছ এক্সট্ৰাডিশ্যন ফ্ৰম ইণ্ডিয়া চ' সেইকেইটা ৰিজনৰ কাৰণে ভেৰি কচিয়াছলি ইণ্ডিয়াই ৰেছপণ্ড কৰিছে ত' মিনিষ্টাৰ অফ এক্সটাৰ্নেল এফেয়াৰ্ছে কৈছে ষ্টেটমেণ্ট এটা দিছে যে ইণ্ডিয়া নোটেড দ্য ভাৰ্ডিক্ট ডেট মিনছ ইণ্ডিয়া ডিড নট ছাপৰ্ট দ্য ভাৰ্ডিক্ট কণ্ডেম দ্য ভাৰ্ডিক্ট It's a neutral statement used in sensitive diplomatic situation. So, among neutrally, external affairs minister neutrally react korise to situation. We have noted the verdict বুলি কৈছে তেওঁ support কৰিছো বা condemn কৰিছো against হয় বা for হয় তেনেকুৱা টাইপৰ একো verdict দিয়া নাই একো মানে statement দিয়া নাই তেওঁলোকে এটা neutral এটা মানে weight handle কৰিছে and India will engage constructively with all stakeholders. Open communication ৰাখিব বুলি লিখিছে নিউ বাংলাদেশ অথৰিটিজ সবৰ লগতে So India remains committed to peace, democracy and stability in Bangladesh. India's long-term interest is a stable neighborhood. So India neighbor hoy Bangladesh. So long-term eta interest ase aru eta stable environment eta neighborhood থাকিলেহে আমি peacefully থাকিব পাৰিম. So peace, democracy and stability Bangladeshত থাকাটো important হৈ যায় আমাৰ ইণ্ডিয়া peaceful থাকিবৰ কাৰণে. আৰু ইণ্ডিয়া avoids appearing to support any leader accused of violence. ঠিক আছে এইখিনি বস্তু মই দি দিছোঁ অলপ ডিটেইলছত ভিডিঅ'টো থাকিব আপোনালোকে ভালকৈ চাই ল'ব পাৰিব যদি কিবা অকণমান ফাষ্ট মুভ কৰা যেন পায় So India stressed best interest of the people of Bangladesh another neutral diplomatic phrase suggests India's priorities people to people ties not political personalities মানে ইণ্টাৰেষ্ট অফ দ্য পিপল অফ বাংলাদেশৰ ওপৰতে তেওঁ মানে ইণ্ডিয়াই ফ'কাছ কৰিছে যাতে চবৰে পিপল টু পিপল টাইজটো প্ৰায়ৰিটাইজ কৰিছে ঠিক আছে ইণ্ডিয়াৰ কাৰণে কিয় ইম্পৰ্টেণ্ট হয় যে এটা ষ্ট্ৰেটেজিক ডিচিশ্যন লয় এটা বেলেঞ্চড পজিশ্যনত থাকে বিকজ কি হয় চিকিউৰিটি অফ নৰ্থ ইষ্ট ইণ্ডিয়া বাংলাদেশৰ পৰা নৰ্থ ইষ্ট বহুত ওচৰ হয় ৰাইট তেনেকৈ আছাম ত্ৰিপুৰা মেঘালয়া শ্বেয়াৰ্ছ বৰ্ডাৰ উইথ বাংলাদেশ আৰু যদি ইনষ্টেবিলিটি আহি যায় বাংলাদেশত ইট মে লিড টু ৰিফিউজি ৰিফিউজিজ আহি যাব বৰ্ডাৰ ইনফিল্ট্ৰেশ্যন বহুত বাঢ়ি যাব আৰু বৰ্ডাৰ ভিলেজৰ ৰিফিউজিজ হাইডিং ইন বৰ্ডাৰ ভিলেজ সেইখিনি ইছ্যুজ আমি ফেচ কৰিব লাগিব নৰ্থ ইষ্ট ইণ্ডিয়াত মষ্টলি আমি এফেক্টটো দেখা পাম চ' সেইটো বহুত ইম্পৰ্টেণ্ট হৈ যায় ঠিক আছে আমাৰ ইণ্ডিয়াৰ কাৰণে দেন ইকনমিক ইণ্টাৰেষ্ট আমাৰ আছে যেনেকৈ মেজৰ কানেক্টিভিটি প্ৰজেক্ট আমাৰ আছে যেনেকৈ ইণ্ডিয়া বাংলাদেশ ৱাটাৰৱে ৰেল লিংক বৰ্ডাৰ ট্ৰেড পোষ্ট ইনষ্টেবিলিটি কুড ডিষ্ট্ৰব দিছ ঠিক আছে চ' এই প্ৰজেক্টবিলাকৰ ক্ষেত্ৰতো আমাৰ
ডিষ্ট্ৰাক্ট কৰিব যদি ইনষ্টেবিলিটি আহে দেন চাইনা ফেক্টৰটো আছেই যে বাংলাদেশ ইজ ইম্পৰ্টেণ্ট ইন দ্য ইণ্ডিয়ান চাইনা ৰাইভেলৰী ইণ্ডিয়া ডাজ নট ৱান্ট ইনষ্টেবিলিটি পুছিং বাংলাদেশ ক্ল'জাৰ টু চাইনা চ' ইণ্ডিয়া চাইনা এটা ৰাইভেলৰী যোনটো আছে তাৰ কাৰণে বাংলাদেশৰ ছাপৰ্টটো বহুত ইম্পৰ্টেণ্ট হয় আমাৰ ইণ্ডিয়াৰ কাৰণে আৰু ইণ্ডিয়াই নিবিচাৰে যে ইনষ্টেবিলিটি আহক যোনটোৱে মানে বাংলাদেশক চাইনাৰ ফালে টানি নিয়ক বাংলাদেশ আমাৰ লগত থকাটো আমাৰ কাৰণে বহুত ইম্পৰ্টেণ্ট হয় extradition issue যেনেকে Bangladesh demanded Hasina to be returned. India cannot immediately extradite a political leader without legal process, human right assessment, diplomatic review. এখিনি বস্তু মই দি দিছো অকমান ডিটেইলছত আৰু বুজি পালে কথাখিনি ভাল হয় এক্সামত লিখিবলৈ India will avoid appearing to hand over a political refugee. India's likely future approach কি হ'ব পাৰে It will maintain neutrality publicly neutrality maintain কৰিব democratic transition back কৰিব it will avoid seen as Hasinaৰ যে protector হয় তেনেকুৱা নেদেখায় হেতু নকৰে it will continue security and trade cooperation with the new regime quiet diplomatic handling of Hasina situation inside India quietly handle কৰিব diplomatically তাৰপিছত prevent spillover of instability into northeast India ঠিক আছে So, for last line at Tamadilu, India's diplomatic stance seeks to balance its long-term ties with Sheikh Hasina and its commitment to democratic stability in Bangladesh. By noting the verdict and engaging with the stakeholders, India prioritizes regional security, border stability, and people-centric relation over personal political alignment. Okay, so ito ami buzilu ito topic. ইয়াৰ related MCQ diso. ট্ৰাই কৰিব এটেম্প কৰিবলৈ কাৰণে ভালকে পিডিএফটো দিয়াই আছে আপোনাৰ তলত কমেণ্ট ছেকশ্যনত আপোনালোকে দিব এনসাৰটো মেইনছ কুৱেশ্যন ইয়াত মই দিছোঁ কেইটামান ট্ৰাই কৰিব পাৰে এটেম্প কৰিব চ' দ্য নেক্সট টপিকটোত আহিছোঁ দ্য বৃন্দাবনী বস্ত্ৰ হোমকামিং অন লোন ঠিক আছে চ' আছাম গভৰ্ণমেণ্ট চিফ মিনিষ্টাৰ হিমন্ত বিশ্ব শৰ্মা signed a letter of intent that loaning arrangement with the British Museum in London. So, আমাৰ বৃন্দাবনী বস্ত্ৰখন লোনত আনা হ'ব বুলি কৈছে ব্ৰিটিছ মিউজিয়ামৰ পৰা লণ্ডনৰ So, the agreement is to bring a portion of the 16th century sacred silk textile, the Vrindavani Bastra, back to Assam on a temporary loan. আমাৰ যোনটো sacred silk textile হয় 16th century আমাৰ বৃন্দাবনী বস্ত্ৰখন অসমলৈ আনা কথা কৈছে অলপ দিনৰ কাৰণে এটা টেম্পৰেৰী পিৰিয়ডৰ কাৰণে ঠিক আছে The display is planned for 2027. 2027 ৰ কাৰণে প্ল্যান কৰিছে এটা লিমিটেড পিৰিয়ডৰ কাৰণে মানে 18 মান্থছৰ কাৰণে আনিব আৰু on the construction of a new international standard museum in Guwahati যোনটো এটা নতুন international standard museum গুৱাহাটীত হ'ব গৈ আছে মই অলৰেডি কাৰেণ্ট এফেয়াৰ্স ক্লাছত এটা একদম 3-4 days আগত মই কভাৰ কৰিছিলোঁ এইটো টপিক যে ইণ্টাৰনেশ্যনেল ষ্টেণ্ডাৰ্ড মিউজিয়াম এটা গুৱাহাটীত আহি আছে তাৰ কাৰণে বৃন্দাবনী বস্ত্ৰখন আনিব আজি মই টপিকটো ল'লোঁ বিকজ মই অকণমান বৃন্দাবনী বস্ত্ৰৰ ওপৰত অকণ ডিটেইলছত মই ক'ব বিচাৰিছিলোঁ কাৰণ সেইদিনা আমি এইটো বস্তু ইমান ডিটেইলছত চোৱা নাছিলোঁ মেইন নিউজটো আমি চাইছিলোঁ ঠিক আছে আৰু ছিগনিফিকেঞ্চ কি হয় ইট ইজ ডেছক্ৰাইবড এজ এ ৰেড লেটাৰ মুভমেণ্ট এণ্ড দ্য ফাৰ্ষ্ট টাইম এ portion of the Vastra will be displayed in the state over a century, reconnecting the Assamese people with a crucial part of the spiritual and cultural heritage. So it is described as a red letter movement. It's a very important movement hoy amar karone. Aru eta first time karone hoy ase je Vastra ekhon amar display hobo state ot. Mane over after a century pichot iman dinor pichot hoy ase boli koise. Aru it will reconnect the Assamese people with a crucial part of the spiritual and cultural. Amar jonto spiritual and cultural heritage hetu logot amar asome manukhini dhuniyake reconnect koribo aru eta eta bahut important eta red letter movement boli moment আমাৰ কাৰণে বুলি কৈছে এক্সাম ৰিলেভেন্স আমাৰ জিএছ পেপাৰ 1 জিএছ পেপাৰ 2 কাৰণে ইম্পৰ্টেন্ট হৈ যায় এটা টপিক দেন ব্যাকগ্ৰাউণ্ডটো অকমান মই চাই লওঁ যোনটো কাৰণে আজি মই ললো টপিকটো আকৌ ভালকে কাৰণ আমাৰ এক্সাম পাৰ্সপেক্টিভৰ পৰা এইটো ইম্পৰ্টেন্ট হৈ যায় কালচাৰেল এণ্ড স্পিৰিচুৱেল সিগনিফিকেন্স আমি যদি চাওঁ দ্য ভাস্ত্ৰা ওয়াজ woven in the 16th century 16th century কৰা গৈছিল under the guidance of মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে 16th century টাইমত তেওঁৰ গাইডেন্সৰ আন্ডাৰত বস্ত্ৰখন মানে বনোৱা গৈছিল আৰু দ্য ৰিভিউড বৈষ্ণৱ সাইন্ট স্কলাৰ এণ্ড ছ'চিয়েল ৰিফৰ্মাৰ শংকৰদেৱ আমি জানো তেওঁ এজন চেইণ্ট আছিল বৈষ্ণৱাইট চেইণ্ট আছিল স্কলাৰ এণ্ড ছ'চিয়েল ৰিফৰ্মাৰ আছিল
and it was commissioned by Coach King Naranarayan and his brother Silarai. So Coach Kingdomor hetu সময়ত rule আছিলে হেতু সময়ত Coach King যোনজন আছিল আমাৰ নৰনাৰায়ণ আৰু তেওঁৰ ভাইক Silarai তেওঁলোকে কমিশন কৰিছিলে বৃন্দাবনী বস্ত্ৰখনৰ কাৰণে ঠিক আছে The silk tapestry depicts scenes from the Bhagavata Purana and the childhood act of Lord Krishna in Vrindavan. The lead weaver, Mathuradas Budha Ata, a disciple of Sri Sri Madhav Dev, who was the first Satradhikar of the Barpeta Sutra, was the lead weaver. So Mathuradas Budha Ata, along with his 12 assistant weavers, wove the Vrindavani Vastra. So এতে কৈছে যে বৃন্দাবনী বস্ত্ৰখনত ভাগৱত পুৰাণৰ কিছুমান সিন ডেপিক কৰা আছে আৰু চাইল্ডহুড লৰ্ড কৃষ্ণৰ বৃন্দাবনৰ যোনখিনি চাইল্ডহুড এক্ট যোনখিনি চাইল্ডহুড ষ্টৰিজ আছিল সেইখিনি ধুনীয়াকৈ ৰিফ্লেক্ট কৰা হৈছে বস্ত্ৰখনত আৰু মাথুৰা দাস বুঢ়া আটাজন লিড উইভাৰ আছিল তেওঁ লিড লৈছিলে সেই কামটোত বুঢ়া আটা যোনজন এজন শ্ৰী শ্ৰী মাধৱদেৱৰ ডিচাইপল আছিলে আৰু বৰপেটা সত্ৰৰ প্ৰথম সত্ৰাধিকাৰ আছিল তেওঁ আৰু তেওঁ বুঢ়া মথুৰা দাস বুঢ়া আটাই 12 জন এছিষ্টেণ্টৰ লগত মিলি পেলাই বৃন্দাবনী বস্ত্ৰখন ৱেভ কৰিছিলে So it is a masterpiece of Assamese weaving crafted using the highly complex lampas technique, a form of silk weaving with a double set of warp and weft, and is considered one of the finest surviving example of medieval Indian figural silk weaving, and such complexity is rarely seen in present-day Assam. So এটোৱে ক'লে যে এটা বহুত এটো এটা মাষ্টাৰপিস হয় আৰু এটা বহুত কমপ্লেক্স টেকনিক এটা ইউজ কৰা হৈছিলে যোনটো কৈছে double set of warps and weft lampas technique বুলি কৈছে and it's one of the finest surviving medieval period or eta mane example বহুত finest মানে এটা example হয় এটা silk weaving আৰু সেই complexity এটা আসিলে weaving টোত সেই technique টোত আৰু এই complexity টো আজিকালি আমি প্ৰায় বহুত কম দেখা পাওঁ আমাৰ present day অসমত ঠিক আছে এটা medieval এটা silk weaving technique আসিলে কিন্তু lampas technique বুলি কোৱা যায় আৰু ভক্তি মুভমেন্টৰ কথা অকমান চাওঁ শংকৰদেৱে কি কৰিছিল used his vastra and other forms like Ankyanath to spread his philosophy of একশৰণে নামধৰ্ম so তেওঁৰ যোনটো philosophy আছিল নিও বৈষ্ণৱিজম যোনটো একশৰণে নামধৰ্ম বুলি আমি কওঁ so he philosophy টো প্ৰমোট কৰিবৰ কাৰণে তেওঁ বস্ত্ৰখন বনাইছিল লগতে তেওঁ আৰু ভেৰিয়াছ আমি জানোৱে তেওঁৰ কন্ট্ৰিবিউশন খিনি ইমানখিনি অংকিয়া যেনেকে অংকিয়ানাথ So এইখিনি তেওঁ নিও বৈষ্ণৱিজম মেইনলি প্ৰমোট কৰিবৰ কাৰণে স্প্ৰেড কৰিবৰ কাৰণে তেওঁ এইখিনি তেওঁ ইনিশিয়েটিভ তেওঁৰ স্টেপস আছিল যোনটোৱে আপোনাৰ ডিভোশন ওৰ ওপৰত ৰিফ্লেক্ট কৰিছিল ভক্তিক মানে নিও বৈষ্ণৱিজমৰ মেইন গোল হেতুৱে আছিল যে আমি ভক্তিক ফোকাস কৰো যাতে আমি ইমান ৰুলস ৰেগুলেশন নিয়ম নীতি হেবোৰত ইমান আমি ফোকাস নকৰি যোনবিলাক আগতে থাকে ন ৰিচুৱেলছ এন অল সেইখিনি বস্তুত ফোকাস নকৰি আমি অকল ভক্তিক আমি ডিভোশন ভগৱানৰ ওপৰত হেতুকে আমি বিশ্বাস কৰি ভগৱানৰ নাম লওঁ সো আমি জানো যে নিও বৈষ্ণৱিজমৰ মেইনলি এমফেসিস এটুটা কৰিছিল ডিভোশন আৰু ভক্তিত ফোকাস কৰিছিল আৰু আমাৰ এজনে গডৰ ওপৰত সেই ভক্তিটো যোনজন কৃষ্ণ আৰু বিষ্ণু সেই ভক্তিটোৰ ওপৰত ফোকাস কৰি পেলাই এমফেসাইজ কৰিছিল নিও বৈষ্ণৱিজমে আৰু তেওঁৰ যোনখিনি অৱদান তেওঁৰ যোনখিনি কৰি গৈছে সেইখিনিত আমি সেই ফিলসফিটো ৰিফ্লেক্ট কৰিছিল আছে আৰু জাৰ্নি টু দা ব্ৰিটিছ মিউজিয়াম এটো চাই লওঁ অৰিজিনেল বস্ত্ৰ ওয়াজ woven in 15 separate pieces 15টা separate pieces wove কৰা হৈছিল it was later taken out of Assam making it way to Tibet where the stripes were stitched together and used as a hanging banner as a Buddhist monasteries Then our British Museum on major fragment was acquired around 1904 and subsequently donated to the museum. ঠিক আছে other fragments were held in museum in Paris, New York, Los Angeles. ঠিক আছে লন্ডন মিউজিয়ামত আছিল লন্ডন মিউজিয়ামত তাৰপৰি কিছুমান ফ্ৰেগমেন্ট আমি পেৰিছ নিউ ইয়ৰ্ক and Los Angelesত দিয়া গৈছিল So part of the original Vrindavani Vastra are presently owned by Victoria and Albert Museum in London and Musée Guimet, the Guimet Museum in Paris. So এটো টপিক আমি চাল ইয়াৰ ৰিলেটেড এমসিকিউ দিছো আপোনালোকক দুটা এটো অ্যাটেম্প কৰিব আৰু মেইনছৰ কোৱেশ্চনৰ উত্তৰ দিছো ট্ৰাই কৰিব অ্যাটেম্প কৰিবলৈ ঠিক আছে সো নেক্সট টপিকটো আহিছো COP 30 কনফাৰেন্স অফ পাৰ্টি 30 যোনটো আমাৰ নৱেম্বৰ 10 ৰ পৰা 21 তাৰিখলৈকে হৈ আছে 2025 সো চাওঁ হকছ
COP30, United Nations Framework Convention of Climate Change Conference of Parties. United Nations Framework Convention of Climate Change under যোনটো Conference of Parties হয় COP30 যোনটো এবাৰ হৈছে is being held in Belém, Brazil, Amazon region in November 2025. Belém, Brazilত হৈছে এবাৰ. So this Conference of Parties is critical, important হয় because countries must submit enhanced nationally determined contributions যোনটো Paris Agreement requirement হয় for 2025 cycle সেইটোৰ কাৰণে submit কৰিব লাগিব. Then world is off track for the 1.5 degree Celsius target. Off track হৈ আছে যোনটো target হয় সেইটো. Then climate finance demand have intensified, especially from global south. Global south of climate finance যোনটো বিচাৰে যাতে climate change or impact খিনি mitigate কৰিবলৈ কাৰণে তেওঁলোকে যোনখিনি finance বা help বিচাৰে সেইখিনি বস্তু আৰু intensify হৈছে. আৰু Amazon rainforest is at a tipping point. মানে deforestation, fire, mining সেইবিলাক হৈ আছে. So Amazon rainforest is in threat. So latest major news from যোনটো আমি গম পাইছোঁ এতিয়ালৈকে সেইখিনি চাই লওঁ আগলৈ আৰু কিবা আহিলে আমি নিউজত কভাৰ কৰিম ক্লাছত. So আমি চাই লওঁ indigenous protest and security tension আমি দেখিছোঁ যে hundreds of indigenous activists মানে venue to storm কৰিছে, তাৰোপৰি clashes হৈছে আৰু injuriesও হৈছে. Then minor injuries বুলি ইভেনে কৈছে. Then slogan like our land is not for sale became central. So this protest accused Brazil and UN of restricting indigenous participation. They protested কৈছে যে indigenous participation to restrict কৰিছে তেওঁলোকে আৰু allowing agribusiness, mining and lodging encroachment and using a militarized security approach. সেইখিনি বস্তু তেওঁলোকে accuse কৰিছে. আৰু UN chief Antonio Guterres কৈছে যে world is failing ethically, not just scientifically. আৰু আমাৰ যোনটো 1.5 degree টাৰ্গেটটো মিছ কৰিছে ইট ইজ এ মৰেল ফেইলিয়াৰ বুলি কৈছে. Because 1.5 degrees Celsius is only safe limit for humanity. There is no other way. So we are failing বুলি কৈছে. New proposal climate finance push যে goal কৰিছে 1.3 trillion dollar. Then prioritize কৰিছে climate adaptation plus forest protectionৰ কাৰণে. Tropical forever forest facility এটা launch কৰিছে to protect Amazon and other forest. ঠিক আছে আৰু অকমান ডিটেইলছত COP, UNFCCC and Paris Agreement চাই লওঁ. United Nations Framework Convention of Climate Change সেইটো আমি চাই লওঁ. Foundation Treaty হয় to reduce greenhouse gas emissions খিনি reduce কৰিবৰ কাৰণে এইটো এটা treaty হয়. আৰু it includes principles of common but differentiated responsibility. Common but differentiated responsibility হ'ল যে সব কান্ট্ৰিজৰে এটা ৰেছপন্সিবিলিটি আছে যে আমি এনভাইৰনমেণ্টটো প্ৰটেক্ট কৰি থাকোঁ. কিন্তু কি হয় ডেভেলপ কাণ্ট্ৰিজবিলাকৰ ৰেছপন্সিবিলিটিটো অলপ বেছি বুলি কৈছে কাৰণ আমাৰ হিষ্টৰিকেল কিছুমান কণ্ট্ৰিবিউশ্যন আছে. ডেভেলপড কাণ্ট্ৰিজবিলাকৰ এটা হিষ্টৰিকেল কণ্ট্ৰিবিউশ্যন আছে, তেওঁলোকৰ বেছি কণ্ট্ৰিবিউশ্যন আছে এনভাইৰনমেণ্টেল পলিউশ্যনৰ ক্ষেত্ৰত, ৰাইট? আৰু তেওঁলোকৰ কেপাচিটিও বেছি আছে to tackle that problem. So সেইটো কাৰণে common but differentiated responsibilities কথা কোৱা গৈছিল. Then equity, sustainability সেইখিনি principle হয়. Then conference of parties আমি জানো যে conference of parties আমাৰ হৈ থাকে যেনেকৈ important conference of parties বুলি যদি আমি কওঁ তেতিয়া COP21 আমি জানিছিলোঁ Paris Agreement. Then COP26 Glasgow Climate Pact হৈছিলে তাত. COP28 Global Stocktake 1 released. So এইকেইটা major COPs হয়. তারপরে প্যারিস এগ্রিমেন্ট আমার জানো লিমিটিং গ্লোবাল ওয়ার্মিং টু 1.5 ডিগ্রি সেলসিয়াস এভরি ইয়ার্স কান্ট্রিজ মাস্ট সাবমিট এন্ড দিস ইজ দেন 2025 ইজ এ ক্রুশিয়াল ডেডলাইন বিকজ COP30 ইজ ভেরি 2025 টো এটা ডেডলাইন হয় ন সো সেইটো কাৰণে COP30 টো আমাৰ কাৰণে বহুত ইম্পৰ্টেণ্ট হৈ যায়. এক্সামত COP ৰিলেটেড কুৱেশ্যন অহাৰ সম্ভাৱনা আছে এবাৰ বহুত. আমি আগলৈ কভাৰ কৰি গৈ থাকিম ইম্পৰ্টেণ্ট নিউজ ৰিলেটেড টু ইট. কি ইস্যু আমি যোনটো পালোঁ COP30 1.5 degree Celsius survival target to ki hol climate global warming reach approx 1.3 degree already hoye goise reach. So scientists warn korise 1.5 degree Celsius early 2030 jo bhitor mane breach hoye jabo boli, which is a threat, right? Then climate finance kotrot koise junto $100 billion promise asile by 2020 hetu etialeke meet hwa nai. আৰু ডেভেলপিং নেশ্যনবিলাকে ডিমাণ্ড কৰি আছে যে লছ এণ্ড ডেমেজ ফাণ্ড, এডাপ্টেশ্যন ফাণ্ডিং,
টেকন'লজিকেল ট্ৰেন্সফাৰ গ্ৰাণ্ট বেছ ফাইনেন্সিং সেইখিনি হ'ব লাগে লোন নহয় ফাইনেন্সিং চ' সেইখিনি বস্তু আমি ফ'কাছত আহিছে দেন ফৰেষ্ট প্ৰটেকশ্যন এণ্ড এমেজন ক্ৰাইচিছৰ কাৰণে কি হয় এমেজন আমি জানো লাৰ্জেষ্ট ট্ৰপিকেল ৰেইন ফৰেষ্ট হয় চ' ইট এবজৰ্বছ 2 বিলিয়ন টনছ অফ কাৰ্বন ডাই অক্সাইড এভৰি ইয়েৰ চ' যোনখিনি ডিফৰেষ্টেশ্যন ফায়াৰ ইলিগেল মাইনিং হৈ আছে সেইখিনিয়ে মানে বহুত থ্ৰেটন কৰি আছে দেন ইণ্ডিজিনাছ পিপল আৰ মষ্টলি এফেক্টেড বিকজ অফ দ্য দে আৰ দ্য মষ্ট এফেক্টিভ প্ৰটেক্টৰ অফ ফৰেষ্ট বুলি কৈছে চ' ইণ্ডিজিনাছ পিপল যোনখিনি আছে ঠিক আছে Climate justice and equality, developing countries say that they did not cause the climate crisis, yet experience maximum damage. So developing countries কথা সেইটোৱে যে climate crisis তো তেওঁলোকে ক্ৰিয়েট কৰা নাই তাৰ আগতেই অলৰেডি যেতিয়া আমাৰ ইমানখিনি ডেভেলপমেণ্ট যেতিয়া হৈছিলে ইণ্ডাষ্ট্ৰিয়েল বুম যেতিয়া হৈছিল বা যোনখিনি তাৰ ফলত যোনখিনি মানে এনভাইৰমেণ্টেল ডিগ্ৰেডেশ্যন হৈছিল সেইখিনিত কণ্ট্ৰিবিউশ্যন আমাৰ ডেভেলপিং এণ্ড আণ্ডাৰ ডেভেলপ কাণ্ট্ৰিজখিনিৰ বহুতেই কম নাই অলমষ্ট নায়েই চ' সেইটো কাৰণে কৈছে যে ইয়াত মেক্সিমাম ডেমেজখিনি এক্সপিৰিয়েঞ্চ চাফাৰ কৰিব কোনেলগীয়া হৈছে সেই ডাউন ট্ৰডেন যোনখিনি আণ্ডাৰ ডেভেলপ কাণ্ট্ৰিজ সেইখিনিয়ে কৰিব লগা হৈছে চ' সেইটো কাৰণে ফাইনেন্স টেকন'লজি ফেয়াৰ বাৰ্ডেন শ্বেয়াৰিং হ'ব লাগে চ' এইটো ইছ্যু এপ্লিফাই কৰিছে COP30ত চ' গ্ল'বেল ষ্টকটেক ফ'ল' আপ হৈছে যে COP28 ৰিলিজ ফাইণ্ডিং দেট ৱৰ্ল্ড ইজ ডেঞ্জাৰাছলি অফ ট্ৰেক আমাৰ অফ ট্ৰেক আছোঁ আমি বহুত ইট উইল পুছ নেশ্যন টু ৰিভাইজ পলিচিজ যেনেকৈ আমি ৰিভাইজ কৰিব লাগিব সেই পলিচিছবিলাক যাতে ভালকৈ ইমপ্লিমেণ্ট হয় যাতে যেনেকৈ ফচিল ফিউল ফেজ আউটটোৰ ওপৰত আমি বেছি ফ'কাছ কৰিব লাগিব ৰিনিউৱেবল ইনভেষ্টমেণ্টৰ ওপৰত মোৰ এণ্ড মোৰ আমি ষ্ট্ৰিনজেণ্ট প্ৰেক্টিচেছ আনিব লাগিব এনাৰ্জি ট্ৰেঞ্জিশ্যন প্লেনছ আমি বেছিকৈ এপ্লাই কৰিব লাগিব মোৰ এণ্ড মোৰ priorities of India at COP30 আমি এইটো চাই লওঁ যে ইট এক্সেছ টু climate finance and technology, just energy transition, defense of CBDR principle, boosting global demand for solar and green hydrogen mission, protection of Himalayan ecosystem, support for indigenous rights globally, parallel with tribal rights in India. সেইখিনি আমাৰ ইণ্ডিয়াৰ কি প্ৰায়ৰিটিজ হয় ঠিক আছে সেইখিনি আমি চালোঁ চ' আজিলৈ এইটো টপিকৰ ইমানখিনিয়ে ৰাখিলোঁ MCQ মই ৰিলেটেড দিছোঁ ট্ৰাই কৰিব এটেম্প কৰিবলৈ মেইনছ কুৱেশ্যনটো চাব চ' আজিৰ লাষ্ট টপিকটোত আহিছোঁ ইণ্ডিয়াছ এয়াৰ পলিউশ্যন চেলেঞ্জ which we can take lessons from China আমি চাইনাৰ পৰা কিছুমান লেচন ল'ব পাৰোঁ কেনেকৈ আমি এয়াৰ পলিউশ্যনৰ প্ৰব্লেমখিনি হেণ্ডেল কৰিব পাৰোঁ চ' এনালাইচিছ অফ ইণ্ডিয়াছ এয়াৰ পলিউশ্যন প্ৰব্লেম যোনটো পাৰ্টিকুলাৰ মেটাৰ 2.5 লেভেল shown in the মই গ্ৰাফটো দিয়া নহ'লে ইয়াত মই লিখিলোঁ যদিও and it exploring how India achieved significant reduction offering key takeaways for India মানে ইয়াত দিছে যে China achieved significant reduction in particulate matter 2.5 আৰু সেই বস্তুটো কেনেকৈ কৰিছে সেইটোৰ কাৰণে আমি কি টেকৱেজ কি হয় আমাৰ ইণ্ডিয়াৰ কাৰণে সেইটো আমি চাওঁ চাইনাৰ ছাকচেছ আমি গম পাওঁ যে particulate matter 2.5 level reduced by an estimate 30% reduced হৈছে from 2013 to 2020 through a combination of strong political will, centralized enforcement, heavy investment in monitoring and clean energy and sectoral control. ঠিক আছে সেইখিনি ইনিচিয়েটিভছৰ ফলত তেওঁলোকৰ বহুতখিনি প্ৰায় 30% পাৰ্টিকুলেট মেটাৰ 2.5ৰ ৰিডাকশ্যন আমি দেখা পাইছোঁ চ' ইণ্ডিয়াৰ কণ্টেক্সত আমি যদি কওঁ ইণ্ডিয়াৰ যদিও আমাৰ ইনিচিয়েটিভ আছে যেনেকৈ ক্লিন এয়াৰ প্ৰগ্ৰাম এণ্ড অল আমি যোনটো আজি আৰ্টিকেল পালোঁ ইট হাইলাইটছ ফৰ আ ষ্ট্ৰংগাৰ চেণ্ট্ৰেলাইজ এনফৰ্চমেণ্ট আ ফ'কাছ অন টেকলিং ডাইভাৰ্ছ চ'ৰ্চেছ লাইক বায়'মাছ বাৰ্ণিং এণ্ড ভেহিকুলাৰ পলিউশ্যন এণ্ড ছাবষ্টেঞ্চিয়েল ফাইনেন্সিয়েল বেকিং ঠিক আছে চ' আমাক দৰকাৰ এটা ষ্ট্ৰংগাৰ এটা চেণ্ট্ৰেলাইজ এনফৰ্চমেণ্ট দৰকাৰ যাতে আমি টেকেল কৰিব পাৰোঁ বায়'মাছ বাৰ্ণিং ভেহিকুলাৰ পলিউশ্যন আৰু ফাইনেন্সিয়েল বেকিংখিনি যোনখিনি ইছ্যুজ আছে সেই বস্তুখিনি আমি যাতে টেকেল কৰিব পাৰোঁ ইণ্ডিয়াৰ কাৰণে কি লেচনছ আমি কি ল'ব পাৰোঁ চাইনাৰ পৰা সেইটো হৈছে যে ষ্ট্ৰিক্ট এনফৰ্চমেণ্ট আমি এটা চেণ্ট্ৰেলাইজ ন' এক্সকিউজ এনফৰ্চমেণ্ট মেকানিজিম এটা আনিব লাগে যাতে এনফৰ্চ হয় ভালকৈ উইদাউট এনি এক্সকিউজ ঠিক আছে আৰু ছেক্টৰেল ফ'কাছ যেনেকৈ কণ্ট্ৰল ইণ্ডাষ্ট্ৰিয়েল এমিশ্যন পাৱাৰ ছেক্টৰ এণ্ড হাউচ হোল্ড বাৰ্ণিং চ' ছেক্টৰেল ফ'কাছ এভৰি ছেক্টৰত বেলেগ বেলেগকৈ ফ'কাছড ৱেত যদি ইনিচিয়েটিভ লোৱা যায় তেতিয়াহ'লে বেছি ভাল ৱেত মানে টেকেল কৰিব পৰা যাব ইন এ ছিষ্টেমেটিক ৱে
দেন ইনভেষ্টমেণ্টৰ ক্ষেত্ৰত ইনভেষ্ট হেভিলি ইন এয়াৰ কোৱালিটি মনিটৰিং ফ'ৰকাষ্টিং এণ্ড ক্লিন এনাৰ্জি ইনফ্ৰাষ্ট্ৰাকচাৰ সেইখিনি ক্ষেত্ৰত মানে ভালকৈ ইনভেষ্টমেণ্ট কৰিব লাগে লোকেল কণ্টেক্সত দিছে টেইলৰ পলিচিজ টু ইণ্ডিয়াছ ইউনিক ইক'ছিষ্টেম লেণ্ডস্কেপ এণ্ড পলিউশ্যন চ'ৰ্চেছ ইউনিক যোনটো আমাৰ ছ'চিঅ' ইকনমিক লেণ্ডস্কেপ আছে আৰু পলিউশ্যন চ'ৰ্চেছ আছে তাৰ ৰিলেটেড আমি পলিচিজ আনিব লাগে ঠিক আছে এক্সাম ৰিলেটেডছ আমাৰ জি এছ পেপাৰ 2 এণ্ড জি এছ পেপাৰ 3 ক্ষেত্ৰত ইম্পৰ্টেণ্ট হয় গভাৰ্নেন্স এণ্ড এনভাইৰনমেণ্টৰ ৰিলেটেড অকণমান বেকগ্ৰাউণ্ড অকণমান চাই লওঁ এয়াৰ পলিউশ্যনৰ চ'ৰ্চ মেইনলি আমাৰ ইণ্ডিয়াত কি হয় মিক্স অফ লোকেল এণ্ড ৰিজনেল চ'ৰ্চেছ ভেৰিং বাই ছিজন এণ্ড জিঅ'গ্ৰাফি চ' কি চ'ৰ্চেছ আমাৰ ইনক্লুড কৰে ইণ্ডাষ্ট্ৰিয়েল এমিশ্যনছ হৈ থাকে ভেহিকুলাৰ এমিশ্যন হাউচ হোল্ড পলিউশ্যনছ agricultural burning যোনটো stubble burning Haryana and Punjab major reason for pollution in the Delhi region আমি যোনটো এতিয়া দেখি আছো so construction dust এটা বহুত important factor হয় for pollution poor management হয় কনষ্ট্ৰাকশ্যনখিনি মেনেজমেণ্টখিনি ভালকৈ নহয় ৱেষ্টবিলাক ভালকৈ ডিমলিছ নকৰে চ' সেইটো ৰিজন হয় দেন ইণ্ডিয়াছ পলিচি ইনিচিয়েটিভ আমাৰ আছে যেনেকৈ নেশ্যনেল ক্লিন ৱাটাৰ প্ৰগ্ৰাম আছে গ্ৰেডেড ৰিজন একশ্যন প্লেন উজ্জ্বলা যোজনা BS6 নৰ্মছ সেইখিনি অকণমান চাই ল'ব ডিটেইলছত মই ইয়াত ভালকৈ দিয়ে দিছোঁ চ' সেইখিনি বস্তু আমি জানো কুৱেশ্যন আহিলে আমি সেইখিনি বস্তু মেনশ্যন কৰিব লাগিব কি কি ইনিচিয়েটিভছ আমাৰ আছে আৰু চাইনাৰ ৱাৰ এগেইনষ্ট পলিউশ্যন যোনটো আছিলে একশ্যন প্লেন চাইনাৰ 2013 একশ্যন প্লেন ৱাজ আনপ্ৰেচিডেণ্টেড ইন ইট স্ক'প এণ্ড স্পীড ইট ইনভলভড মেণ্ডেটৰী টাৰ্গেট কোল্ড শ্বিফ্ট হেভি মনিটৰিং চেণ্ট্ৰেলাইজড ফাণ্ড সেইখিনিৰ কাৰণে তেওঁলোকে ইমানখিনি কৰিবলৈ সক্ষম হৈছে যোনটো আমি মটিভেশ্যন হিচাপে ইনস্পিৰেশ্যন হিচাপে সেইটো ল'ব লাগে সেই ইনিচিয়েটিভটো আমি ভালকৈ এপ্লাই কৰিব লাগে যাতে আমি ইমান এটা ডাঙৰ ইছ্যু পলিউশ্যনৰ ইছ্যুটো আমি টেকেল কৰিব পাৰোঁ ইন আ বেটাৰ ৱে চ' MCQ কুৱেশ্যন দিছোঁ ইয়াতে দুটা মেইনছৰ কুৱেশ্যনো আছে এটা আপোনালোকে ট্ৰাই কৰিব এটেম্প কৰিবলৈ চ' আজিৰ কাৰণে ইমানেই আছিল কালি লগ পাম আমি কালি ইম্পৰ্টেণ্ট বাতৰিসমূহ লৈ পেলাই চ' টিল দেন টেক কেয়াৰ বাই বাই